নমস্কাৰ ছাত্ৰসকলক স্বাগতম জনাইছোঁ আছাম ডিছ ইউটিউব চেনেললৈ। মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইটামান অসমীয়াৰ এটা শব্দ প্ৰকাশ কৰা সকলোৱে ভালদৰে শুনি যাব আৰু যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰি আহিব। এইখিনি সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে প্ৰয়োজন, সকলোৱে শুনি যাব আৰু সকলোৱে মিলি চেনেলটো 1K ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ। 1 নম্বৰ আছে ফুল নুফুলাকৈ গুটি হোৱা গছ, উত্তৰ হ'ব বনস্পতি। 2 নম্বৰ শত্ৰুক জয় কৰে যি শত্ৰুজয়, ৰিপুক জয় কৰে যি ৰিপুঞ্জয়, ধান ধোৱা ঘৰ ভঁৰাল, যি মাছ মাংস নাখায় নিৰামিষহাৰী, ভিক্ষা কৰে যি ভিক্ষাৰী, যি খুজি মাগি খায় খোজনীয়া মগনীয়া, যি আনৰ বস্তু বলেৰে নিয়ে ডকাইত, যি কথা জনা নাযায় অজ্ঞাত, যি কাৰো লগত মিলিব নোৱাৰে অজিন পাতনি, দুটা মাহৰ মাজৰ দিন দুমাহী বা সংক্ৰান্তি, যি জনে নিয়মমতে খৰচ কৰে মিতব্যয়ী, যি সঁচা কথা কয় সত্যবাদী, যাৰ আগত জন্ম অগ্ৰজ, যি নিজে নিজে হয় স্বয়ম্ভু, যাৰ মূৰত চুলি নাই টপা, যাৰ আশ্ৰয় নাই নিৰাশ্ৰয়, যি কথা লগাই ফুৰে সলুৱা, যি পৰিণাম চিন্তা কৰি কাম কৰে পৰিণামদৰ্শী, যি দুই হাত সমানে চলাব পাৰে সব্যসাচী, যি মাটিৰ উৎপাদিত শক্তি নাই অনুৰ্বৰা, যি বাঢ়িবলৈ ধৰে বৰ্ধিষ্ণু, যি কৰ্তব্য স্থিৰ কৰিব নোৱাৰে কিংকৰ্তব্যবিমূঢ়, যি মাতৃৰ এটিমাত্ৰ সন্তান কাকবন্ধা, যি পুৰুষে বিয়া কৰোৱা নাই বৰলা, যি নিজকে পণ্ডিত বুলি ভাবে পণ্ডিতমন্য, আনৰ দোষ দেখা স্বভাৱ অসূয়া, যাৰ জন্ম নাই অজ, যাৰ পূৰ্বজন্মৰ কথা মনত আছে জাতিস্মৰ, যাৰ কথাৰ লাগ বান্ধ নাই লপা চেলেপু, যি আনৰ মুখলৈ চাই থাকে পৰমুখাপেক্ষী, যাৰ বিবেচনা শক্তি নাই অবিবেচক, সহজে যি জিন যায় লঘুপাণী, যাৰ কুল আৰু শিল জনা নাযায় অজ্ঞাতকুলশীল, সকলোকে সমানভাৱে দেখা সমদৰ্শী, বিপদত সময়ত ওলোৱা বুদ্ধি প্ৰতিপন্নমতি, বিপদৰ যি জানিবলৈ ইচ্ছা কৰে জিজ্ঞাসু, আগে আগে গমন কৰে যি অগ্ৰগামী, পিছে পিছে গমন কৰে যি অনুগামী, যি কম কথা কয় মিতভাষী, যি দিনত এবাৰ মাত্ৰ আহাৰ কৰে একাহাৰী, ঘৰে ঘৰে বস্তু বিক্ৰী কৰি ফুৰা তিৰোতা পহাৰী, নোহোৱা বস্তু সৃষ্টি কৰা উদ্ভাৱন, মাটিৰে তৈয়াৰী শিল্পকৰ্ম মৃৎশিল্প, যি মাটিৰে নিৰ্মিত মৃন্ময় মৰো মৰো অৱস্থা মুমূৰ্ষ, যি অনাই বনাই ঘূৰি ফুৰে যাযাবৰ, নাম নধৰাকৈ দিয়া গালি গোৱাল গালি, দেউতাকৰ সখীয়েক তাৱৈ তাৱৈৰ ঘৈণীয়েক আমৈ। আজিৰ পাৰ্টত ইমানখিনি আছে। নেক্সট বাকী আৰু 400-500মান এটা শব্দ প্ৰকাশ কৰা আছে, সকলোৱে নিম, সকলোৱে ভালকৈ পঢ়ে বুলি আশা কৰি আজি ইমান এটা শব্দ কৰিছোঁ। নমস্কাৰ।